ভিত্তিহীন তথ্যরে অসমৰ অর্থনৈতিক অবস্থা ভাল বুলি আভাভাৰাতে ব্যস্ত নেকি শর্মা অসমৰ জনমুৰি আয়ৰ পয়ালক ছবি 15খন ৰাজ্যৰ ভিতৰতে একেবাৰে শেষত অসম বাকি থকা আহৈ বছৰত পূৰণ হ'বনে মুখ্যমন্ত্ৰীৰ সপোন আহৈ বছৰৰ বিফলতা জনমুৰি আয়ত দেশৰ ভিতৰতে অন্তিম অসম নমস্কাৰ আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাস শেহতীয়াকৈ প্ৰকাশ পোৱা জনমুৰি আয়ৰ হাৰে পোহৰলৈ আনিলে অসমৰ অতি এখন দুখ লগা ছবি 15খন ৰাজ্যৰ ভিতৰত একেবাৰে শেষত অসমৰ স্থান আৰু তাকে লৈ আৰম্ভ হৈছে এটা ব্যাপক চৰ্চা এই কথাখিনি এইভাৱে অধিক চৰ্চালৈ আহিছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শাসনভাৰ লৈয়ে বা বহু সময়ত অসমখনক দেশৰ পাঁচখন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখনলৈ ৰূপান্তৰিত কৰাৰ সপোনৰ কথা কৈ আহিছে সেই সপোন অহা আঢ়ৈ বছৰত এতিয়া সম্পন্ন হোৱাটো প্ৰায় অলিক কল্পনাৰ দৰে দেশৰ আগশাৰীৰ পাঁচখন ৰাজ্যৰ তালিকাত অসমে স্থান পাব আমি সকলোৱে আশা কৰোঁ কিন্তু পৰিসংখ্যাই আমাক এনে এখন ছবি দেখুৱাইছে যিখন ছবিয়ে প্ৰায় স্পষ্ট কৰিছে যে দেশৰ আগশাৰীৰ পাঁচখন ৰাজ্যৰ তালিকালৈ অসম আহিবলৈ এতিয়া বহুদূৰ বাকী অসমক দেশৰ পাঁচখন ৰাজ্য তথা পাঁচখন শীৰ্ষ ৰাজ্যৰ এখন কৰাৰ প্ৰতিশ্ৰুতি দিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাস্তৱত কৰিছে কি ৰাজ্য চৰকাৰৰ আচল ৰূপ উন্মোচিত হ'ল স্বয়ং কেন্দ্ৰীয় চৰকাৰৰ তথ্য কেন্দ্ৰীয় চৰকাৰৰ তথ্য আৰু কাৰ্যসূচী ৰূপায়ণ বিভাগৰ ৰাজ্যমন্ত্ৰী ৰাও ইন্দ্ৰজিৎ সিঙে অসমৰ জনমুৰি আয়ৰ সন্দৰ্ভত প্ৰকাশ কৰিছে ভয়াৱহ তথ্য যাক লৈ এটা সৃষ্টি হৈছে প্ৰতিক্ৰিয়া তথ্য অনুযায়ী 2022-23 বৰ্ষত অসমৰ জনমুৰি আয় হ'ল 1,17,504 টকা 2021-22 বৰ্ষত অসমৰ জনমুৰি আয় আছিল 1,02,965 টকা আৰু 2020-21 ইয়াৰ পৰিমাণ আছিল 10,482 টকা কেন্দ্ৰীয় তথ্যমতে দেশৰ ভিতৰত জনমুৰি আয়ৰ হাৰেৰে শীৰ্ষত থকা ৰাজ্যখন হ'ল এতিয়া তেলেংগানা তেলেংগানাৰ জনমুৰি আয়ৰ পৰিমাণ অসমতকৈ প্ৰায় 3 গুণ অধিক অৰ্থাৎ 3,08,732 টকা লক্ষণীয় বিষয় এই যে জম্মু কাশ্মীৰৰ দৰে ৰাজ্যখনৰ জনমুৰি আয়ৰ পৰিমাণ 1,32,800 টকালৈ বৃদ্ধি পাইছে অৰ্থাৎ আগশাৰীৰ ৰাজ্যকেইখনৰ ভিতৰত জনমুৰি আয়ৰ হাৰেৰে অসম আছে সৰ্বনিম্ন স্থানত ইফালে স্থিৰ মূল্যত মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ জনমুৰি হাৰৰ ক্ষেত্ৰতো অসমৰ স্থিতি অতি শোচনীয় 2022-23 বিত্তীয় বৰ্ষত স্থিৰ মূল্যত অসমৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ পৰিমাণ হ'ল 69,826 টকা ইয়াৰ বিপৰীতে অন্ধ্ৰপ্ৰদেশ ছত্তীশগড় হাৰিয়ানা কৰ্ণাটক মহাৰাষ্ট্ৰ উৰিষ্যা পঞ্জাৱ ৰাজস্থান তামিলনাডু আৰু তেলেংগানাৰ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ হাৰ বহু বেছি অৰ্থাৎ মুঠ ৰাজ্যিক ঘৰুৱা উৎপাদনৰ হাৰে স্থিৰ মূল্যত দেশৰ আগশাৰী আন ৰাজ্যসমূহৰ তুলনাত অসমৰ স্থিতি তেনেই পিছপৰা এনে পৰিসংখ্যাই স্বাভাৱিকতে প্ৰশ্ন উত্থাপন কৰিছে যে অসমৰ অৰ্থনৈতিক অৱস্থা ভাল বুলি আভুৱা ভাৰাতে ব্যস্ত নেকি মুখ্যমন্ত্ৰী কিছুদিন পূৰ্বে এই ৰাও ইন্দ্ৰজিৎ সিঙেই দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা লোকৰ সন্দৰ্ভতো প্ৰকাশ কৰিছিল এক ভয়াৱহ তথ্য ৰাজ্যসভাত তেওঁ দাখিল কৰা তথ্য অনুযায়ী অসমৰ মুঠ 31.98% অৰ্থাৎ 1.01 কোটি লোক দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰে মুঠ 35খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ভিতৰত এই ক্ষেত্ৰত অসমৰ স্থান তলৰ ফৰা আছিল অষ্টম স্থানত যাক লৈ সৃষ্টি হৈছিল ৰাজ্যত ব্যাপক প্ৰতিক্ৰিয়া আৰু শেহতীয়াকৈ এতিয়া জনমুৰি আয়ৰ পয়ালক ছবিও সচকিত কৰিছে সচেতন মহলক ইফালে এতিয়া ঋণৰ বোজাটো কোঙা হৈ পৰিছে ৰাজ্যৰ অৰ্থনীতি বিজেপি শাসিত ৰাজ্য চৰকাৰখনে ভোটৰ স্বাৰ্থত হিতাধিকাৰীক সন্তুষ্ট কৰিবলৈ গ্ৰহণ কৰিছে ঋণ যাৰ ফলস্বৰূপে বৃদ্ধি হৈ গৈছে ঋণৰ বোজা আৰু এনেকৈয়ে চলিছে চৰকাৰ এতিয়া যেন ভাগি পৰা অৰ্থনীতিৰ বুকুতে চলিছে প্ৰচাৰ আৰু চমকৰ ৰাজনীতি নিউজ এক্স রিপোর্ট প্রাগ নিউজ ডিজিটাল